আরক্ষীর জালত বিলাসীপাড়ার ফুটুকিবাৰ গুলিচালনাকাণ্ডৰ মাষ্টাৰমাইণ্ড হাতীপুটা অঞ্চলৰ মাৰুৱাৰী তাৰি গাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰা হয় ৰফিকুল ইছলামক। আৰক্ষী চিআৰপিএফৰ যৌথ অভিযানত আন ছটা দুৰ্বৃত্তক ইতিমধ্যে আটক কৰা হৈছে। শনিবাৰে নিশা চাপৰ শালবৰা যোগীঘোপাৰ বিভিন্ন স্থানত চলে অভিযান। এখন মটৰ চাইকেল নম্বৰ প্লেটবিহীন বেলেনো বাহন জব্দ কৰিবলৈ সক্ষম হৈছে। দুই ৰাউণ্ড সক্ৰিয় গুলী অন্যান্য আপত্তিজনক সামগ্ৰীও জব্দ কৰা হৈছে। শনিবাৰে পুৱা প্ৰাতঃ ভ্ৰমণলৈ যোৱা নন্দন নাথক প্ৰহাৰ কৰিছিল দুৰ্বৃত্তকেইটাই। পিষ্টলৰ কুন্দাৰ প্ৰহাৰত আহত হৈছিল নন্দন নাথ। স্থানীয় ৰাইজৰ হুলস্থলৰ পাছত সৈন্যলৈ গুলীচালনা কৰি পলায়ন কৰিছিল দুৰ্বৃত্তই। ধৃত ৰফিকুল ইছলামৰ ঘৰ হৈছে চক্ৰকিলাত। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।